The stage is all set for the first phase of Lok Sabha elections in Assam, with candidates filing the nominations on the last day. Lakhimpur parliamentary seat was the centre of hectic politicking as Chief Minister Sarbananda Sonowal and BJP top gun Himanta Biswa Sarma accompanied sitting MP Pradan Baruah during the completion of formalities to contest the elections. Talking to newspersons, Chief Minister Sarbananda Sonowal exuded confidence that the people will vote for the BJP for the sake of development ushered in during Narendra Modi's five-year stint as the Prime Minister. ভাৰতবৰ্ষৰ জনতাই ইতিমধ্যে সিদ্ধান্ত লৈছে দ্বিতীয়টো কাৰ্যকালৰ কাৰণে মাননীয় নৰেন্দ্ৰ মোদী ডাঙৰীয়াকে প্ৰধানমন্ত্ৰী পাতিব এই কথা নিশ্চিত আৰু অসমতো আমি আটাইতকৈ সৰহসংখ্যক আসন আমি লাভ কৰিম এইটো নিশ্চিত গতিকে অসমৰ ৰাইজেও যোৱা দিনবিলাকত যিমান আমাৰ চমু কাৰ্যকালত উন্নয়নৰ নমুনা আজি তেখেতসকলে প্ৰত্যক্ষ কৰিবলৈ সক্ষম হৈছে গতিকে সেইবাবে কংগ্ৰেছে পঁচপন্ন বছৰ কালত যিখিনি কাম কৰিব নোৱাৰিলে সেই কাম মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই কেৱল 5 বছৰ কাৰ্যকালতে সম্পূৰ্ণ কৰিলে গতিকে সেইবাবে অসমৰ ৰাইজৰ লগতে সমগ্ৰ ভাৰতবৰ্ষৰ ৰাইজে সিদ্ধান্ত লৈছে উন্নয়নৰ স্বাৰ্থত পুনৰবাৰ নৰেন্দ্ৰ মোদী ডাঙৰীয়াকে প্ৰধান